যতীন তই আজি কামলৈ নাযাওঁ চুটি লৈছ নেকি আজি আহে তই নাজান নেকি কোম্পানী যে এমাহৰ কাৰণে বন্ধ দিছে আৰু সকলো কর্মচাৰীকে ফোন কৰি জনাই দিছে আৰু এমাহ ধৰি কোম্পানীত এতিয়া একো কামেই নহব মইতো কোম্পানীনো হঠাতে কিয় বন্ধ দিছে নকবি আজাত গোটেই কোম্পানীটো জ্বলি শেষ হৈ গৈছিল কোনোবা বেয়া মানুহে জ্বলাই দিছিল চাগে হিংসাতে তাৰ পিছত ওচৰৰ মানুহবোৰে পানী লৈ জুইখিনি নুমিয়ালে যেনে তেনে সেইকাৰণে এতিয়া এমাহ ধৰি কোম্পানী বন্ধ থাকিব মোৰ এতিয়া কি হব মই ঘৰখন কেনেকৈ চলাম কোম্পানী সৰু এটা কাম কৰি কৰি ঘৰখন যেনে তেনে চলাই আছিলো এতিয়া যদি কোম্পানীয়ে বন্ধ তেনেহলে আমাৰ ঘৰখন চলিবৰ কাৰণে বহুত অসুবিধা হব বহুত দুখ নকৰিবি তোৰ নিচিনা হাজাৰ হাজাৰ কৰ্মচাৰীৰে একে অৱস্থা হৈ আছে তই এতিয়া বেলেগ কাম বিচাৰ যদি বিচাৰিবি শাক পাচলি চাউল দাইল লৈ তেতিয়াই ভাত খাবলৈ পাম আৰু আপোনাৰ আকৌ কি হল এতিয়া কামলৈ ওলাই গৈছিলহে আৰু উভতি গুচি আহিলে যে আপোনাৰ গাটো বেয়া লাগিছে নেকি বাৰু কি হল আপোনাৰ কওকচোন কওক মই কাম কৰা কোম্পানীটো এমাহৰ কাৰণে বন্ধ দিছে যোৱাকালি ৰাতি বোলে জুই লাগিছিল কোম্পানীটোত সেইকাৰণে এতিয়া এমাহ ধৰি একো কামেই নহব মোৰ তাকে চিন্তা হৈছে মই এতিয়া কেনেকৈ ঘৰখন চলাম হয়তো ৰাতিপুৱা মই কুঁৱাৰ পৰা পানী আনিবলৈ যাওঁতেই কথাটো গম পাইছিলোঁ যে কোম্পানীত ডাঙৰ জুই লাগিছিলে কিন্তু আপোনাকহে কবলৈ মই পাহৰি থাকিলোঁ এতিয়া মই কি কৰিম কি কৰিম মই এতিয়া খেতি কৰিবৰ কাৰণেও মাটিখিনি বন্ধ কৰি ৰাখিছোঁ

সময়ত বহুত মানুহ হয় সেই তিনিআলিত মই মিঠাই বহুত ধুনীয়াকৈ বনাব জানো আৰু মানুহে যে আপোনাৰ পৰা মিঠাই কিনিব মোৰ যে সন্দেহে হৈছে ইমান ধুনীয়া গোন্ধাইছে ঘিউৱে দি বনোৱাৰ কাৰণে ঘিউৰ গোন্ধ নাকত লাগি গৈছেগৈ

দিয়াচোন দিয়া মোকো মিঠাই দিয়া মিঠাইখিনি দেখি ৰবই নোৱাৰিছো দেখাতে বৰ সোৱাদ হব যেন লাগিছে ৰ'ব ৰ'ব দিছো এই আল ঘৰতে গৰু ঘিউৱেদি বনোৱা মিঠাই খাই কেনেকুৱা পালে জনাব এই মিঠাইটো খাই বৰ ভাল লাগিলে এনেকুৱা মিঠাই মই জীৱনত কেতিয়াও কতো খায়ে পোৱা নাছিলো বৰ সোৱাদ হৈছে দেই এইয়া লোৱা পইচা অহাকালি মই পুনৰ সি মিঠাই সোৱাদ লব কাৰণে এইয়া চোৱা আজি মিঠাই বিক্ৰী কৰি দুশ টকা পালো মাত্ৰ দুশ টকাহে পালে আপুনি মই ভাবিছিলো বহুত পইচা পাব বুলি শুনা এটকা এটকা মিলিয়ে হাজাৰ টকা হয় সেইকাৰণে আমি এতিয়া ধৈৰ্য ধৰিব লাগিব আপুনি কোম্পানীত কাম কৰি থাকোঁতে আপুনি সদায় পাঁচশ টকাকৈ পাইছিলে আৰু এতিয়া এতিয়া আপুনি মাত্ৰ দুশ টকাহে পাইছে খন্তেকতে মানুহে বহুত পইচা কেতিয়াও নাপায় মানুহে সদায় কাম কৰি যাব লাগিব তেতিয়াহে মানুহে পইচা পাব মই সেইবোৰ একো নাজানো আপুনি এটা কথাই মনত ৰাখিব যে এশ দুশ টকাৰে ঘৰ কেতিয়াও নচলে দাদা মোৰ দোকানলৈ আহক মোৰ দোকানৰ মিঠাই খাই বহুত ভাল পাব অ লম লম নিশ্চয় লম ইমান বছৰে তোৰ দোকানৰ মিঠাই খাই আহিছো সেইকাৰণে বেলেগৰ পৰা লম নেকি তোৰ দোকানৰ পৰাই লম পিছে ই দেখো কোম্পানী এটাতহে কাম কৰি আছিলে মিঠাইৰ দোকান দিবলৈনো কেতিয়া আৰম্ভ কৰিলে সেইবোৰ কথা নাজানো কিন্তু যেতিয়াৰ পৰা মোৰ দোকানৰ ওচৰত মিঠাই দোকান দিছে তেতিয়াৰ পৰা মোৰ সকলো কাষ্টমাৰ কাঢ়ি লৈ গ'ল এতিয়া মোৰ দোকানলৈ এটাও কাষ্টমাৰে নাহে আৰু সেইবোৰ মিঠাই ঘৰতে বনাইছোঁ বুলি মানুহক কৈ কৈ বিক্ৰী কৰিছে যেতিয়া মানুহে মিঠাই খাই খাই পেট বিষ হ'ব নহয় তেতিয়া গম পাব তেতিয়া সকলো কাষ্টমাৰ মোৰ ওচৰলৈ আকৌ আহি যাব দাদা মোৰ দোকানলৈ আহক মোৰ দোকানলৈ আহক মই বনোৱা মিঠাই সকলোবোৰ বৰ সোৱাদ হয় মোৰ দোকানৰ পৰা কিনক আপুনি বনোৱা মিঠাইৰ কথা বহুত শুনিছো আপুনি ঘৰতে গৰু ঘিউৱেদি মিঠাই বনাই হয় হয় মই ঘৰতে এক হাজাৰো শেষ হৈ যায় মোৰ ঘৰত অহাকালি পূজা আছে সেইকাৰণে আপোনাৰ দোকানৰ পৰা মই মিঠাই অৰ্ডাৰ দিবলৈ আহিছো মোক আপুনি পাঁচ হাজাৰ মিঠাই বনাই দিব লাগিব নকৰিব মই অহাকালি পাঁচ হাজাৰ বনাই আপোনাৰ ঘৰত থৈ আহিমগৈ এইয়া অলপ পইচা বাকী পইচাখিনি মিঠাই লোৱাৰ পাছতে দিম সি দেখোন মোৰ চকুৰ আগতে ডাঙৰ ডাঙৰ মিঠাই অৰ্ডাৰবোৰ পাই পাই গৈ আছে মই ইমান পুৰণা মিঠাইৰ দোকানী তথাপিতো মানুহে মোৰ ওচৰলৈ অহাই নাই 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 মই এনেকৈ থাকিলে নহ'ব দুদিন ধৰি মোৰ দোকানলৈ মানুহ এটাও অহা নাই আৰু ই দুদিনতে ইমান ওপৰলৈ যাব নাই নাই মই এইটো কেতিয়াও হ'বলৈ নিদো মই কিবা এটা কৰিব লাগিব মই চিন্তা কৰিব লাগিব যাতে ইয়াৰ দোকানলৈ কোনো মানুহে নাহে মিঠাই কিনিবৰ কাৰণে আৰু ইয়াত যাতে সবেই বেয়া পায় আৰু পুনৰ আগৰ নিচিনাকৈ সকলো মানুহ কেৱল মোৰ ওচৰলৈ আহে মই কিবা এটা কৰিব লাগিব জানে অহাকালি ডাঙৰ মিঠাইৰ অর্ডাৰ এটা আছে পাঁচ হাজাৰ মিঠাই বনাই দিব লাগিব আৰু আজি এই দুই হাজাৰ টকা দিলেই অহাকালি মিঠাইখিনি দিয়াৰ পিছতো মোক আকৌ তিনি হাজাৰ টকা দিব মোৰ পাম

মিঠাইবোৰ সকলো বনাই ইয়াতে থৈ দিছে ভালেই হ'ব মই লৈ অনা সেই নিগুনিকেইটাক এতিয়া মই খিৰিকীৰে ভৰাই দিম আৰু সেই নিগনিকেইটাই গোটেই মিঠাই খাই শেষ কৰি পেলাব আৰু তাৰপিছত মিঠাইৰ ডাঙৰ অৰ্ডাৰটো দিব নোৱাৰিব আৰু কিমান যে গালি পাৰিব ঠিকনা নাই মোৰ বহুত ফূৰ্তি লাগিছে আজি বহুত ফূৰ্তি লাগিছে ৰাতিপুৱা হোৱাৰ পিছত মিঠাইখিনি দেখি কব মই ইয়াত বনাই থোৱা মিঠাই খিনি খালে আৰু দিব পাৰিম যে বহুত কান্দিব আৰু তেতিয়াৰ পৰা বিশ্বাস নকৰিব আৰু তাৰ পৰা হে ভগৱান এয়া মই কি দেখিছো ইয়াতেচোন মই পাঁচ হাজাৰ মিঠাই বনাই থৈ দিছিলো গোটেই মিঠাইখিনি কোনে খালে কোনে খালে এইবোৰ কেনেকে পৰা ইমান সৰু কোম্পানী এটাৰ কাম কৰি আছিল কিন্তু সেই কোম্পানীটো বন্ধ তাৰ পিছত মিঠাই বনোৱা ব্যৱসায়টো আৰম্ভ কৰিলে তাৰপিছত যোৱাকালিয়ে ডাঙৰ অৰ্ডাৰ এটাও পাইছিলে পাঁচ হাজাৰ মিঠাই বনাব লাগে আৰু আৰু ইমানখিনি মিঠাই যোৱাকালি ৰাতি টোপনি ক্ষতি কৰি বনাইছিলে কিন্তু এতিয়া সেই মিঠাইখিনিও নাই তুমি আমাক কিয় ইমান দুখ দিছা কিয় ইমান পৰীক্ষা কৰিছা প্ৰভু আজি মিঠাইখিনি দিব নোৱাৰিলে আমি বহুত বদনামী হৈ যাম তুমি আমাক ৰক্ষা কৰা সৰু দোকানখনৰ পৰা আমি চলি আছিলোঁ দোকানখন এনেকৈ ভাঙি যোৱাটো আমি নিবিচাৰোঁ তুমি আমাক ৰক্ষা কৰা প্ৰভু নাকান্দিবা মই তোমাৰ ৰক্ষা কৰিম গোটেই ৰাতিটো তুমি কষ্ট কৰি মিঠাই কিনি বনাইছা তোমাৰ সেই কষ্ট পানীত পৰিবলৈ মই কেতিয়াও নিদো কিন্তু কিন্তু আপুনি কোন হয় মই হৈছোঁ পৰি মই সদায় ৰাতি বাৰটা বজাত সৰগৰৰ পৰা পৃথিৱীলৈ ভ্ৰমণ কৰোঁ আৰু যোৱাকালি তোমাৰ ঘৰত তোমাৰ সেই বনাই থোৱা মিঠাইখিনিৰ ওপৰত যোনে অন্যায় কৰিছিল সেই সকলোবোৰ মই নিজ চকুৰে দেখি পালোঁ সেইকাৰণে মই তোমালোকক সহায় কৰিবৰ কাৰণে আহিছোঁ

মিঠাই অৰ্ডাৰটো দিবলৈ নাপায় চাগে ঘৰত কান্দিয়ে আছে ভালেই হ'ল আজিৰ পৰা ইয়াত আৰু কেতিয়াও মিঠাই দোকান দিবলৈ নাহে আৰু মানুহেও কোনেও মিঠাই কিনিও নাখায় আজিৰ পৰা সদায় মোৰ পৰাই কিনি খাব মোৰ যে আজি কিমান ফূৰ্তি লাগিছে কাকো বুজাবই নোৱাৰিম মোৰ হাতেৰে সেই মিঠাইখিনি নষ্ট কৰিব নোৱাৰিলে কি হ'ব মই নিয়া সেই নিগনিকেইটাই মিঠাইখিনি নষ্ট কৰি দিলে এ এইয়া কেনেকৈ সম্ভৱ নিগনিকেইটাই মিঠাই খোৱা মই নিজ চকুৰে দেখিছিলোঁ কিন্তু কিন্তু ইমানখিনি মিঠাই আকৌ কেনেকৈ ওলালে ৰাতিপুৱা সময়তে চাগে ইমানখিনি মিঠাই বনালে ইমান চেষ্টা কৰিও মই বদনাম কৰিব নোৱাৰিলোঁ যি দেখিছোঁ মইহে এতিয়া এই দোকানখন এৰি বেলেগ কামহে কৰিব লাগিব কাৰণ এনেও আজিৰ পৰা মোৰ দোকানলৈ কোনেও নাহে